না তামিল না আজি ৰাতিপুৱা প্ৰায় আমি 8:30 বজাত খবৰ পাইছিলোঁ গাৰু গাঁৱৰ মানে এঘৰ মানুহৰ বিছনাৰ তলত এটা ডাঙৰ ফেটি সাপ তেওঁলোকে দেখিছে বুলি মানে খবৰ দিছিলে। এক্জেক্টলি স্পিচিছ কি তেওঁলোকে গম নাপায়, আমি খবৰ কৰি গম পালোঁ যে এইটো কিং কোব্ৰা হয়, আমাৰ ইয়াতে মানে ইজিলি নাপায়, ৰেয়াৰ হয় আৰু অতিশয় বিষাক্ত হয়। তো সেইকাৰণে মানে আমাৰ লগালগ আমাৰ কঠীয়াতলী বন বিভাগৰ কৰ্মী গ'ল, তাতে গৈ পেলাই সাপটো ৰেস্কিউ কৰিলে। সাপটোৰ আপোনাৰ ওজন 10-12 কেজিৰ ভিতৰত হ'ব বুলি মানে কৈছে, আমি যদিও জোখা নাই, আৰু দৈৰ্ঘ্যটো আপোনাৰ প্ৰায় 14 ফুটমান হ'ব বুলি কৈছে। আৰু যিহেতু এইটো অঞ্চলত আমাৰ মানে হঠাতে দেখা পোৱা নাযায় আৰু যিহেতু অতিশয় বিষাক্ত সাপ হয়, গতিকে আমি বিবেচনা কৰি আছোঁ একজেক্টলি ক'ত মানে তাক ৰিলিজ কৰিলে ভাল হ'ব। আৰু আমি ভাবিছোঁ অলপ পিছত হয়তো আমি এনেকুৱা এটা জেগাত মানে তাক এৰি দিব লাগিব য'ত মানে সকলোৱে যাতে ছেফলি থাকে, এইটো আমাৰ মানে প্লেনিং আছে। আৰু এতিয়ালৈকে আমাৰ এই কঠীয়াতলী অঞ্চলতে এনেকৈ 3টা মানে কিং কোব্ৰা আমাৰ ইয়াতে ৰেস্কিউ কৰা হৈছে। আৰু মই ৰাইজক মানে এইটোৱে আহ্বান জনাব বিচাৰোঁ যে দেখাত একে হ'লেও কিং কোব্ৰা মানে অতিশয় বিষাক্ত হয়, তো গতিকে এনেকুৱা যদি সাপ ডাঙৰ চাইজৰ অলপমান অৱয়বটো দেখিলে মানে গম পোৱা যায়, তো এইটো তেনেকুৱা দেখা পালে যাতে পাব্লিকে নিজে হেণ্ডেল কৰিব নাযায় ভুলতো, আৰু ৰেস্কিউ কৰা মানুহকেইজনৰ ক্ষেত্ৰতো যাতে তেওঁলোকে অলপমান মানে সাৱধানতা অৱলম্বন কৰে। কাৰণ কেলৈ মানুহবিলাকে ধৰক ৰেস্কিউ কৰা টাইমত যদি অলপ হকা বাধা কৰে বা উৎপাত কৰে তেনেহ'লে এনেকুৱা বিষাক্ত সাপ ধৰিবলৈ অলপমান দিগদাৰ হয়। গতিকে মই পাব্লিকক এইটোৱে অনুৰোধ কৰোঁ তেওঁলোকে এটা ছেফ ডিষ্টেন্স মেইনটেইন কৰে আৰু পৰাপক্ষত বন বিভাগক খবৰ দিয়ে, বা যোনবিলাক ৰেস্কিউৰ আছে আমাৰ টেকনিকেলি চাউণ্ড ৰেস্কিউৰ আছে তেওঁলোককো যাতে খবৰ দিয়ে, মই তাকে আহ্বান জনাইছোঁ। কম দাম